মই এজন ব্যক্তি শ্রীনিবাস বিবি ওপৰত মই কেস দিছো আৰু কেসটো তেও যোনটো মোক ফিজিক্যালি মান হ্যান্ডেল আৰু যোনটো মানসিকভাৱে হাৰাশাস্তি কৰিছিল হিউমিলিয়েট কৰিছে তাৰ বিষয়ে দিছো মই ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ ওপৰত দিয়া নাই মই এজন ব্যক্তিৰ ওপৰত দিছো সেই ব্যক্তিজনে মোৰ লগত যি ব্যৱহাৰ কৰিছিলে সেই ওপৰত দিছিলোঁ আৰু ছমাহৰ আগ মানে ছমাহৰ পৰা মই ইণ্টাৰনেলি সেই বিষয়ে কমপ্লেইন দি আছোঁ কিন্তু ছমাহৰ ছমাহ সময় কেনে লাগিল আপোনাৰ ছমাহ সময় এইটো কংগ্ৰেছেই হয় ন মইতো কংগ্ৰেছেই হয় কংগ্ৰেছৰ কাৰণে কাম কৰি আহিছোঁ ফ'ৰ্থ জেনেৰেশ্যন কংগ্ৰেছেই মই আশা কৰিছিলোঁ কংগ্ৰেছৰ ভিতৰৰ মজিয়াত এই প্ৰব্লেমটো ছল্ভ হ'ব এনকুৱাৰী কমিটি হ'ব মই দলৰ হৈ কাম কৰি আছোঁ আৰু কাম কৰি থাকিম কিন্তু মই জাষ্টিছ বিচাৰিছোঁ আৰু যিজন ব্যক্তিয়ে এনেধৰণে এগৰাকী মহিলাক অভদ্ৰ ব্যৱহাৰ কৰিছে মই এজন ব্যক্তি শ্ৰীনিবাস বিবিৰ ওপৰত মই কেছ দিছোঁ আৰু কেছটো তেওঁ যোনটো মোক ফিজিকেলি মান হ্যান্ডেল আৰু যোনটো মানসিকভাৱে হাৰাশাস্তি কৰিছিল হিউমিলিয়েট কৰিছে তাৰ বিষয়ে দিছোঁ মই ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ ওপৰত দিয়া নাই মই এজন ব্যক্তিৰ ওপৰত দিছোঁ সেই ব্যক্তিজনে মোৰ লগত যি ব্যৱহাৰ কৰিছিলে সেই ওপৰত দিছিলোঁ আৰু ছমাহৰ আগ মানে ছমাহৰ পৰা মই ইণ্টাৰনেলি সেই বিষয়ে কমপ্লেইন দি আছোঁ কিন্তু ছমাহৰ ছমাহ সময় কেনে লাগিল আপোনাৰ মইতো কংগ্ৰেছেই হয় ন মইতো কংগ্ৰেছেই হয় কংগ্ৰেছৰ কাৰণে কাম কৰি আহিছোঁ ফ'ৰ্থ জেনেৰেশ্যন কংগ্ৰেছেই মই আশা কৰিছিলোঁ কংগ্ৰেছৰ ভিতৰৰ মজিয়াত এই প্ৰব্লেমটো ছল্ভ হ'ব এনকুৱাৰী কমিটি হ'ব মই দলৰ হৈ কাম কৰি আছোঁ আৰু কাম কৰি থাকিম কিন্তু মই জাষ্টিছ বিচাৰিছোঁ আৰু যিজন ব্যক্তিয়ে এনেধৰণে এগৰাকী মহিলাক অভদ্ৰ ব্যৱহাৰ কৰিছে মই এজন ব্যক্তি শ্ৰীনিবাস বিবিৰ ওপৰত মই কেছ দিছোঁ আৰু কেছটো তেওঁ যোনটো মোক ফিজিকেলি মান হ্যান্ডেল আৰু যোনটো মানসিকভাৱে হাৰাশাস্তি কৰিছিল হিউমিলিয়েট কৰিছে তাৰ বিষয়ে দিছোঁ মই ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ ওপৰত দিয়া নাই মই এজন ব্যক্তিৰ ওপৰত দিছোঁ সেই ব্যক্তিজনে মোৰ লগত যি ব্যৱহাৰ কৰিছিলে সেই ওপৰত দিছিলোঁ আৰু ছমাহৰ আগ মানে ছমাহৰ পৰা মই ইণ্টাৰনেলি সেই বিষয়ে কমপ্লেইন দি আছোঁ কিন্তু ছমাহৰ ছমাহ সময় কেনে লাগিল আপোনাৰ মইতো কংগ্ৰেছেই হয় ন মইতো কংগ্ৰেছেই হয় কংগ্ৰেছৰ কাৰণে কাম কৰি আহিছোঁ ফ'ৰ্থ জেনেৰেশ্যন কংগ্ৰেছেই মই আশা কৰিছিলোঁ কংগ্ৰেছৰ ভিতৰৰ মজিয়াত এই প্ৰব্লেমটো ছল্ভ হ'ব এনকুৱাৰী কমিটি হ'ব মই দলৰ হৈ কাম কৰি আছোঁ আৰু কাম কৰি থাকিম কিন্তু মই জাষ্টিছ বিচাৰিছোঁ আৰু যিজন ব্যক্তিয়ে এনেধৰণে এগৰাকী মহিলাক অভদ্ৰ ব্যৱহাৰ কৰিছে মই এজন ব্যক্তি শ্ৰীনিবাস বিবিৰ ওপৰত মই কেছ দিছোঁ আৰু কেছটো তেওঁ যোনটো মোক ফিজিকেলি মান হ্যান্ডেল আৰু যোনটো মানসিকভাৱে হাৰাশাস্তি কৰিছিল হিউমিলিয়েট কৰিছে তাৰ বিষয়ে দিছোঁ মই ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ ওপৰত দিয়া নাই মই এজন ব্যক্তিৰ ওপৰত দিছোঁ সেই ব্যক্তিজনে মোৰ লগত যি ব্যৱহাৰ কৰিছিলে সেই ওপৰত দিছিলোঁ আৰু ছমাহৰ আগ মানে ছমাহৰ পৰা মই ইণ্টাৰনেলি সেই বিষয়ে কমপ্লেইন দি আছোঁ কিন্তু ছমাহৰ ছমাহ সময় কেনে লাগিল আপোনাৰ মইতো কংগ্ৰেছেই হয় ন মইতো কংগ্ৰেছেই হয় কংগ্ৰেছৰ কাৰণে কাম কৰি আহিছোঁ ফ'ৰ্থ জেনেৰেশ্যন কংগ্ৰেছেই মই আশা কৰিছিলোঁ কংগ্ৰেছৰ ভিতৰৰ মজিয়াত এই প্ৰব্লেমটো ছল্ভ হ'ব এনকুৱাৰী কমিটি হ'ব মই দলৰ হৈ কাম কৰি আছোঁ আৰু কাম কৰি থাকিম কিন্তু মই জাষ্টিছ বিচাৰিছোঁ আৰু যিজন ব্যক্তিয়ে এনেধৰণে এগৰাকী মহিলাক অভদ্ৰ ব্যৱহাৰ কৰিছে